আপুনি যদি এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি এইটো প'ৰ্টেলত গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ তিনিটা প্ৰক্ৰিয়া আছে এটা আছে ৰেনুৱেল এটা আছে ৰি ৰেজিষ্ট্ৰেশ্যন আৰু এটা আছে ৰেজিষ্ট্ৰেশ্যন এতিয়া ৰেনুৱেল কোনখিনিয়ে কৰিব লাগিব যিখিনিয়ে আগতেই অনলাইন মাধ্যমেৰে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে সেইসকলে ৰেনিউৱেল কৰিব পাৰিব আৰু যিসকলে যদি অফলাইন কৰি থৈছে অনলাইন ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যিসকলে অফলাইনো কৰা নাই অনলাইনো কৰা নাই সেইসকলে ৰেজিষ্টাৰ কৰিব লাগিব মই আজি আপোনালোকক ৰি ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰে সেইটো বিষয়ে জনাম আৰু যদি ৰেজিষ্টাৰ বা ৰেনিউৱেল কৰিবলগীয়া আছে তেতিয়াহ'লে আপুনি বেলেগ এটা ভিডিঅ' চাই ল'ব আপুনি যদি চি এছ চি অপাৰেটৰ তেতিয়াহ'লে আপুনি চি এছ চি প'ৰ্টেলৰ যোগেদিও কৰিব পাৰিব আৰু যদি আপুনি পাব্লিক ৱেবছাইটৰ পৰা কৰিব বিচাৰে তে আপোনাৰ ছিষ্টেমখিনি একেই মই বৰ্তমান চি এছ চি প'ৰ্টেল লগ ইন কৰি আপোনালোকক দেখুৱাই আছোঁ প্ৰথমে আপুনি গুগল ক্ৰমটো খুলি ল'ব ইয়াত টাইপ কৰিব এমপ্লয়মেণ্ট এক্সেঞ্জ ইয়াৰ পিছত আপুনি তলত দেখুৱাই পাইছে ইয়াত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপুনি দেখুৱাই পাইছে যে ইয়াত আপোনাৰ ৰিজিজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট আৰ টি পি এছৰ অফিচিয়েল ৱেবছাইটটো পাইছে আপুনি তাত আপুনি ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপুনি এইখন ন'টিছ দেখিবলৈ পাইছে ন'টিছখন আপুনি পঢ়ি ল'ব ইয়াৰ পিছত আপুনি ক্ল'জত ক্লিক কৰি দিব ক্ল'জত ক্লিক কৰাৰ পিছত আপুনি এইখন ডাছবোৰ দেখিবলৈ পাইছে ইয়াত আপুনি গাইডলাইনখিনি পঢ়ি ল'ব তাৰপিছত হোমত ক্লিক কৰি দিব হোমত ক্লিক কৰাৰ পিছত আপুনি এইখন ডাছবোৰ দেখিবলৈ পাইছে ইয়াত আপুনি ক্ল'জ কৰি দিব ক্ল'জ কৰাৰ পিছত আপুনি অকণমান তললৈ আহিব ইয়াত আপুনি দেখিবলৈ পাইছে লগ ইন অপশ্যন লগ ইন অপশ্যন আপুনি দুটা অপশ্যন দেখিবলৈ পাইছে এতিয়া আপুনি লগ ইন ফৰ আদাৰ ছাৰ্ভিচত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপুনি এইখন ডাছবোৰ দেখিবলৈ পাইছে যদিহে আপুনি আগতে লগ ইন আই ডি পাছৱৰ্ড বনাই থোৱা আছে তেতিয়াহ'লে আপুনি এইটো টাইপ কৰি লগ ইন কৰিব পাৰিব যদিহে নাই বনোৱা তেনেহ'লে ডোণ্ট হেভ এন একাউণ্ট ৰেজিষ্টাৰ হেয়াৰত ক্লিক কৰি দিব ৰেজিষ্টাৰ হেয়াৰত ক্লিক কৰি দিয়াৰ পিছত আপুনি এইখন ডাছবৰ্ড দেখুৱাই পাইছে ইয়াত আপুনি আপোনাৰ নামটো বঢ়াই দিব আৰু আপুনি ইমেই আইডিটো বঢ়াই দিব ইয়াৰ পিছত মোবাইল নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপুনি আপুনি পাছৱৰ্ড এটা চইচ কৰি ল'ব যিটো পাছৱৰ্ড আপুনি মনত ৰাখিব সেইটো দি আপোনাৰ লগ ইন কৰিব লাগিব ইয়াৰ পিছত আপুনি স্পেচিয়েল কেৰেক্টাৰ দিব লাগিব পাছৱৰ্ডটোত এটা বৰফলা দিব বাকীখিনি স্মল দি স্পেচিয়েল কেৰেক্টাৰ বঢ়াই দিব ইয়াৰ পিছত আপুনি ষ্টেটখন চিলেক্ট কৰি ল'ব ইয়াৰ পিছত কেপচাৰ ক'ডটো আপুনি বঢ়াই দিব যদিহে কেপচাৰ ক'ডটো বুজি নাপালে আপুনি ৰিফ্ৰেছ কৰি দিব ইয়াৰ পিছত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ ইমেইললৈ এটা লিংক যাব আপুনি সেই লিংকটোত গৈ আপোনাৰ অ' টি পিটো ভেৰিফাই কৰি দিব লাগিব তাৰপিছত আপুনি আপোনাৰ লগ ই মোবাইল নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপুনি পাছৱৰ্ড যিটো জেনেৰেট কৰিছিলে সেই পাছৱৰ্ডটো বঢ়াই দিব তাৰপিছত কেপচাৰ ক'ডটো বঢ়াই দিব তাৰপিছত লগ ইনত ক্লিক কৰি দিব আপোনাক লগ ইনত ক্লিক কৰাৰ পিছত আপুনি সেইটো পেজে পাব যিটো নেকি মই চি এচ চি লগ ইনত ক্লিক কৰ পিছতেই পামগৈ ইয়াত মোৰ চি এ চি আই ডি আছে কাৰণে মই লগ ইন উইথ কানেক্টত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত আপুনি এইটো পেজ পাইছেহিহিহিহিহি ইয়াত আপুনি ইউজাৰ নেমটো বঢ়াই দিব লাগিব ইয়াৰ পিছত পাছৱৰ্ডটো বঢ়াই দিছোঁ ইয়াৰ পিছত মই কেপচাৰ ক'ডটো বঢ়াই দিছোঁ ইয়াৰ পিছত চাইন ইনত ক্লিক কৰি দিব আপুনি এইটো

আধাৰ নম্বৰ মোবাইল নম্বৰ সৈতে লিংক থাকিব লাগিব সেইখিনিৰ কাৰণে আপুনি বেলেগ এটা ভিডিঅ' চাই ল'ব মই ৰি ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰি দিছোঁ তাৰপিছত আপুনি ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন দেখিবলৈ পাইছে ইয়াত আপুনি অকণমান তললৈ যাব তাৰপিছত ইয়াত আপুনি আপোনাৰ আধাৰ নম্বৰটো বঢ়াব লাগিব আপোনাৰ ষ্টেটটো চিলেক্ট হৈ আহিছে ইয়াৰ পিছত আপুনি ফুল নেমটো বঢ়াই দিব আধাৰ কাৰ্ডৰ মতে তাৰপিছত আপুনি নেম অফ এমপ্লয়মেণ্ট এক্সেঞ্জ চিলেক্ট কৰি ল'ব মই কলিয়াবৰ চিলেক্ট কৰিছোঁ ইয়াৰ পিছত ইয়াত আপুনি দুটা অপশ্যন দেখিবলৈ পাইছে ইয়াত আগতে আপুনি অফলাইন কৰা আছিলে অফলাইন চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি আগতে যিটো ৰেজিষ্ট্ৰেশ্যন ডেট লিখা আছিলে সেই ডেটটো আপুনি ইয়াত বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপুনি টাইপ অফ ৰেজিষ্ট্ৰেশ্যন চিলেক্ট কৰি ল'ব মই ডিজিটাইজ ৰেনুৱেল চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন নেমটো অট'মেটিকে আহি যাব ইয়াত ইয়াৰ পিছত আপুনি মোবাইল নম্বৰটো চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি মেইল ফিমেই চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপোনাৰ ইমেইল আইডিটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ফাদাৰ্ছ নেমটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যন বঢ়াব লাগিব ইয়াৰ পিছত আপোনাৰ জেণ্ডাৰটো চিলেক্ট হৈ আছে ইয়াত আপোনাৰ গাৰ্জেন নেম ফাদাৰ্ছ নেম বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ফটো এ কপি চিলেক্ট কৰি পেলাই আপলোড কৰি দিব ইয়াৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ যদি বিবাহিত হয় আপুনি তেতিয়াহ'লে হাজবেণ্ড নেমটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ মাদাৰ্ছ নেমটো বঢ়াই দিব ইয়াৰ পিছত যদি আপুনি এক্স ছাৰ্ভিচমেনৰ আগতে চাকৰি কৰিছে বা কিবা চৰকাৰী চাকৰি কৰিছে তেতিয়াহ'লে য়েছ কৰি দিব নহ'লে ন' কৰি দিব ইয়াৰ পিছত আপুনি ৰিলিজনটো চিলেক্ট কৰি ল'ব মই হিন্দুচিয়াম চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপুনি কাষ্টটো আপোনাৰ চিলেক্ট কৰি ল'ব মই জেনেৰেল চিলেক্ট কৰি লৈছোঁ জেনেৰেল চিলেক্ট কৰোঁতে ইয়াত আপুনি এটা অপশ্যন দেখুৱাবলৈ পাইছে ই ডব্লিউ এছ চাৰ্টিফিকেট যদি আপোনাৰ আছে ইয়েছ কৰিব নাথাকিলে ন' কৰিব ইয়াৰ পিছত আপুনি আৰু যদি আপোনাৰ চাৰ্টিফিকেটখন ইয়েছ কৰে তেতিয়াহ'লে আপুনি তাত চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব মই সেইকাৰণে ন কৰিছোঁ মোৰ চাৰ্টিফিকেটখন নাই তাৰপিছত আপুনি আপোনাৰ মেটেৰিয়েল ষ্টেটাছটো চিলেক্ট কৰি ল'ব মই ছিংগেল চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপুনি আপোনাৰ কণ্টেক্ট নম্বৰটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ইমেইল আইডিটো বঢ়াই দিব তাৰপিছত আপুনি অক্টুপেচনটো আপোনাৰ চিলেক্ট কৰি ল'ব আপুনি বৰ্তমান কি কৰি আছে মই ষ্টুডেণ্ট চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপোনাৰ যিকোনো এখন ডকুমেণ্টছ চিলেক্ট কৰি ল'ব আপুনি তলত যিকেইটা দিয়া আছে মই ভোটাৰ আইডিত ভোটাৰ আইডি কাৰ্ডখন চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপুনি ভোটাৰ আইডি নম্বৰটো ইয়াত বঢ়াই দিব ইয়াৰ পিছত যদি আপোনাৰ তাত কিবা মাৰ্ক আছে তেতিয়াহ'লে আপুনি আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্কটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ফিজিকেল ৰিপৰ্টটো আপুনি বঢ়াব লাগিব হাইট ৱেইট এইকেইটা আপুনি যদি আপোনাৰ আছে তেতিয়াহ'লে বঢ়াই দিব যদি নাই তেতিয়াহ'লে নবহালেও হ'ব অপচনেল আছে ইয়াৰ পিছত আপুনি আপোনাৰ ৰিজুল্টিটো চিলেক্ট কৰি ল'ব মই ন' চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপুনি হাইষ্ট এডুকেশ্যন লেভেল চিলেক্ট কৰি ল'ব লাগিব আপুনি শেষত কিমানলৈকে পঢ়িলে ইয়াৰ পিছত আপুনি একজামিশ্যন পাছটো চিলেক্ট কৰি ল'ব কোনটো কেটেগৰী তাৰপিছত আপুনি একজামিশ্যন পাছটো আকৌ চিলেক্ট কৰি ল'ব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যনৰ মই প্ৰথমে টেন পাছ চিলেক্ট কৰি লৈছোঁ ইয়াৰপিছত আপুনি আপোনাৰ ছাবজেক্টটো বঢ়াই দিব ইয়াতো আপোনাৰ ছাবজেক্টকেইটাই বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ বৰ্ড অফ ইউনিভাৰ্চিটিটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ স্কুলখনৰ নাম বঢ়াই দিব ইয়াৰ পিছত ডেট অফ পাষ্ট বঢ়াই দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনাৰ বঢ়াই দিব ইয়াৰ পিছত আপুনি প্লাছত ক্লিক কৰিলে আপোনাৰ আৰু এটা অপশ্যন আহিব ইয়াত আপুনি আপোনাৰ যিটো বঢ়াইছিলে সেইটো আপুনি চিলেক্ট দিব ইয়াত আপোনাৰ ইউনিভাৰ্চিটি আৰু বৰ্ডৰ নামটো বঢ়াই দিব ইয়াত স্কুল খনৰ নাম বঢ়াই দিব তাৰপিছত আপোনাৰ ডেট অফ পাৰ্টটো ইয়াত আপুনি বঢ়াই দিব ইয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব এনেকৈ আপুনি এইখিনি বঢ়াই ল'ব ইয়াৰ পিছত যদি আপোনাৰ আদাৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপুনি এই অপশ্যনটো চাৰ্টিফিকেট নম্বৰ ইছ্যু বাই ডেট আৰু মন্থ দি আপুনি ইয়াত ডিটেইলছখিনি বঢ়াব পাৰে নহ'লে সেইখিনি অপচ্যনেল আছে ইয়াৰ পিছত আপোনাৰ স্কিল কোৱালিফিকেশ্যন যদি আছে তেতিয়াহ'লে আপুনি ইয়াত বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ৱৰ্ক এক্সপেৰিয়েঞ্চ যদি আছে আগতে ক'ৰবাত কাম কৰা সেইখিনি আপুনি ইয়াত বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ কাৰেণ্ট এম্প্লয়জ ষ্টেটাছটো বঢ়াই দিব আপুনি এতিয়া বৰ্তমান কি কৰিছে মই চেল্ফ এম্প্লয় বঢ়াই দিছোঁ ইয়াৰ পিছত আপোনাৰ ট'টেল ৱৰ্ক এক্সপেৰিয়েঞ্চটো বঢ়াই দিব আপুনি কেইবছৰ ফুল আপোনাৰ কৰি থকা ইয়াৰ পিছত আপোনাৰ পাৰমানেণ্ট এড্ৰেছটো আপুনি বঢ়াই দিব আপোনাৰ গাৰ্জেন নেমটো আপুনি ইয়াত বঢ়াই দিয়াৰ পিছত হাউচ নম্বৰটো বঢ়াই দিব এইটো আপোনাৰ অপচনেল আছে বঢ়ালেও বঢ়াব নবহালেও নাই তাৰপিছত আপোনাৰ এড্ৰেছটো বঢ়াই দিব ইয়াৰ পিছত আপোনাৰ ভিলেজখন বঢ়াই দিব তাৰপিছত আপোনাৰ পোষ্ট অফিচটো বঢ়াই দিব তাৰপিছত আপুনি পুলিচ ষ্টেচন বঢ়াই দিব পিন নম্বৰটো বঢ়াই দিব আপোনাৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব তাৰপিছত আপুনি আপোনাৰ ছাব ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ ৰেভিনিউ চাৰ্কুলখন চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি শৰত থাকে নে গাঁৱত থাকে গাঁৱত থাকিলে ৰুৰে চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপোনাৰ লেণ্ডমাৰ্কটো আপুনি বঢ়াই দিব ইয়াৰ পিছত যদি আপোনাৰ কমিউনিকেশ্যন এড্ৰেছ একেই হয় তেতিয়াহ'লে আপুনি চেম এছ পাৰমানেণ্ট এড্ৰেছত য়েছ কৰি দিব মই য়েছ কৰি দিছোঁ এইখিনি গোটেইখিনি অট'মেটিক ফিল আপ হৈ যাব ইয়াৰ পিছত আপোনাৰ জব প্ৰিফাৰেঞ্চ স্কিল আপোনাৰ বঢ়াব লাগিব ইয়াত আপুনি কি জবৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে সেই বস্তুটো আপুনি বঢ়াই দিব ইয়াৰ পিছত আপুনি আপোনাৰ লেংগুৱেজ চিলেক্ট কৰি ল'ব আপুনি কোনকেইটা কোনকেইটা লেংগুৱেজ আপুনি জানে পঢ়িব জানে লিখিব জানে আৰু ক'বও জানে এনেকৈ আপুনি বঢ়াই দিব ইয়াৰ পিছত আপুনি প্লাছ চিন কৰি যেনে ওপৰত আপুনি যদি ইংলিছ বঢ়াই তলত আপুনি হিন্দী বঢ়াই দিব তেনেকৈ আপুনি প্লাছ চিনত ক্লিক কৰি আপোনাৰ এটা এটাকৈ আপুনি লেংগুৱেজ চিলেক্ট কৰি গৈ থাকিব পাৰিব যিখিনি আপুনি জানে আৰু এটা যদি আপুনি জানে তেতিয়াহ'লে আপুনি আকৌ প্লাছ কৰি পেলাই দিব ইয়াৰ পিছত আপুনি ডিটেইলছ এবাউট প্ৰিণ্টিং এইটো যদি আপোনাৰ চি এছ চি ফালৰ পৰা কৰে তেতিয়াহে আপোনাৰ এই অপশ্যন কেইটা দেখিবলৈ পাব যদি আপুনি পাব্লিক ৱেবচাইটৰ পৰা কৰে তেতিয়াহ'লে আপুনি এইটো অপশ্যন দেখিবলৈ নাপায় মই চি এছ চিৰ পৰা কৰিছো সেইকাৰণে আপোনাৰ এইটো অপশ্যন দেখিবলৈ পাইছো পাইছে মই এখন প্ৰিণ্টিং বঢ়াই দিছো আৰু আপোনাৰ স্কেনিং যি কেইখনে স্কেনিং কৰা হয় ডকুমেণ্টছ আপলোড কৰিব কাৰণে সেইখিনি মই ইয়াত বহাই দিম ইয়াৰ পিছত মই এম্প্লয়মেণ্ট এক্সচেঞ্জত চিলেক্ট কৰি ল'ম মই কলিয়াবৰ চিলেক্ট কৰি লৈছো এক্সেঞ্জ অফিচ ইয়াৰ পিছত ডিক্লেৰেশ্যনখন চাই ল'ব তাৰপিছত আপুনি ডিক্লেৰেশ্যনত ক্লিক কৰি দিব আই এগ্ৰীড তাৰপিছত আপুনি আপোনাৰ চিগনেচাৰটো আপলোড কৰি দিব তাৰপিছত আপুনি ভেৰিফিকেশ্যন ক'ডটো বঢ়াই দিব কেপচাৰ ক'ডটো তাৰপিছত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত এনেকুৱা এটা অপশ্যন দেখা পাইছে ইয়াত আপোনাৰ যিটো আধাৰ নম্বৰ মোবাইল নম্বৰ লিংক আছিলে তালে এটা অ' টি পি যাব সেই অ' টি পিটো আপুনি ইয়াত বঢ়াই দিব আৰু ভেল ডেটত ক্লিক কৰি দিব তাৰপিছত অ'কেট ক্লিক কৰি দিব অ' কেট ক্লিক কৰাৰ পিছত আপুনি এইখন ডাছবোৰ দেখিবলৈ পাইছে ইয়াত আপোনাৰ সকলোখিনি তথ্য আপুনি চাই ল'ব যদিহে আপোনাৰ কিবা ভুল আছে তেতিয়াহ'লে আপুনি পেক এডিট কৰি ল'ব আৰু যদি শুদ্ধ আছে তেতিয়া

মই ড্ৰাইভিং লাইচেন্সখন আপলোড কৰি দিছোঁ ইয়াৰ পিছত আপুনি এইজ প্ৰুফটো আপলোড কৰি দিব মই এডমিট কাৰ্ড আপলোড কৰিছোঁ ইয়াৰ পিছত আপুনি আপোনাৰ কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰি দিব ইয়াৰ পিছত আপুনি এডুকেশ্যন চাৰ্টিফিকেটখন আপলোড কৰি দিব ফাইলত ক্লিক কৰি আপুনি আপলোড কৰিব লাগিব ইয়াত চিলেক্ট কৰাৰ পিছত মই আপলোড কৰি দিছোঁ ইয়াৰ পিছত ছে'ভত আপুনি ক্লিক কৰি দিব ছেভত ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে এইটো পেজত ইয়াত দেখিছে আপুনি কি কি আপলোড কৰিছে আপোনাৰ গোটেইখিনি শ্ব' হৈ যাব ইয়াৰ আগত পিছত আপুনি ছাবমিট কৰি দিব ছাবমিট কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে যে আপোনাৰ চাৰ্টিফিকেটখন শ্ব' হৈ গৈছে এই চাৰ্টিফিকেটখন আপুনি প্ৰিণ্ট আউট মাৰি ল'ব পাৰিব নহ'লে আপুনি আপুনি এক্সপ'ৰ্ট টো পি ডি এফত ক্লিক কৰিও ডাউনলোড কৰি ল'ব পাৰিব এনেকেই আপুনি আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত আপোনাৰ ৰেনুৱেল বা আপোনাৰ নামভৰ্তি কৰিব পাৰিব